মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ফ্ৰাইড সয়া ম'ম' আৰু ৰোলৰ এটা ৰেচিপি। কেনেকৈ বনালোঁ চাওঁচোন আহক। ইয়াত মই 2 কাপ ময়দা লৈছোঁ, সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু 2 চামুচ তেল দিছোঁ। এতিয়া এইখিনি মই ভালদৰে সানি লওঁ। এতিয়া এইখিনি মিলাই হ'ল। এতিয়া ইয়াত পানী দি লাহে লাহে মিলাই থাকিম। এইখিনি বেছি টানো হ'ব নালাগে, বেছি ঢিলাও হ'ব নালাগে। এতিয়া এইখিনি খানা হৈ গ'ল। 15-20 মিনিটৰ কাৰণে আমি ঢাকি থওঁ। এতিয়া ম'মৰ ষ্টাফিংটোৰ কাৰণে মই গাজৰ মিহিকৈ কুটি লৈছোঁ, পিঁয়াজ কুটি লৈছোঁ আৰু চয়াবিনখিনি গৰম পানীত দিয়ে মিক্সিত মিহিকৈ মাৰি লৈছোঁ। 2টামান কেঁচা জলকীয়া কুটি লৈছোঁ আৰু নহৰু অলপমান মিহিকৈ কুটি লৈছোঁ। এতিয়া মই কেৰাহীখন গৰম কৰি তাত অলপমান তেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াতে কুটি থোৱা নহৰুখিনি দিছোঁ। নহৰুখিনিৰ লগতে জলকীয়া ভাজি লৈছোঁ আৰু ৰঙা হোৱাৰ লগে লগে ইয়াত গোটা পিঁয়াজখিনি ঢালি দিছোঁ। এতিয়া পিঁয়াজখিনি ভাজি লোৱাৰ পিছত গাজৰখিনি দি দিম। এতিয়া এইখিনি ছটি কৰি লোৱাৰ পিছত মিহিকৈ কৰি লোৱা চয়াবিনখিনি দি দিম। এইখিনি এতিয়া ইয়াত সোৱাদ অনুযায়ী নিমখ দিম আৰু অকণমান জালুকৰ গুড়ি দিছোঁ। অলপ টেঙা নিমখীয়া ভাৱ আহিলে ভাল লাগে, সেইকাৰণে ইয়াত অলপ মই আমচুৰ পাউডাৰ দিছোঁ আৰু 1 চামুচ চয়া চচ দিছোঁ। আৰু অলপ মছলাৰ টেষ্ট আহিবৰ কাৰণে মই ইয়াত অলপ মেগী মছলা মিলাই দিছোঁ। এতিয়া এইখিনি প্ৰায় হৈ গ'ল। এতিয়া এইখিনি মাৰি মই সৰু সৰু বল কৰি লওঁ। এতিয়া ইয়াত মাজত ষ্টাফিংখিনি ভৰাই দি চাৰিও চাইডে পানী সানি লাহে লাহে বন্ধ কৰি যাম। এইটো এতিয়া অকণ বেলেগ শেপত বনাম। এইটো এতিয়া সাইড দুটাত পানী সানি লৈ এনেধৰণে বন্ধ কৰি দিম। এতিয়া মই কেইটামান ৰোলৰ দৰে বনাই লম আৰু তাৰ ভিতৰত মই ষ্টাফিং ভৰাই দিম। তাৰ বাবে মই এইটো ভালদৰে বেলি লম। এতিয়া মই ইয়াৰ ভিতৰত ষ্টাফিংটো ভৰাই দিম। ৰোল বনাই দিম।
এতিয়া অকণ ছাইডত পানী সানি দিম যাতে ষ্টাফিংটো ওলাই নাযায় এতিয়া পানী অকণ সানি ছাইড দুটা বন্ধ কৰি দিম মমোটো বনাবৰ কাৰণে ৰাইচ কুকাৰটো ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত এতিয়া মই তেল অলপ সানি দিম যাতে চালনীখনত লাগি নাযায় এতিয়া এইখিনি মই সিজিবলৈ দিম এয়া দেখিছে এইখিনি সিজি গৈছে এতিয়া এইখিনি মই ফ্ৰাই কৰি ল'ম মই এই ৰোলকেইটা ফ্ৰাই কৰিবৰ কাৰণে সৰু সৰুকৈ কাটি ল'ম এতিয়া এটা জোখত অলপমান তেল দি লৈছোঁ যাতে মমোখিনি ভালদৰে ফ্ৰাই হ'ব পাৰে এইখিনি গৰম হৈ গৈছে গতিকে ইয়াত মই এটা এটাকৈ দি এইখিনি ভাজি ল'ম এয়া মোৰ ভজা ফ্ৰাই হৈ গৈছে এয়া মোৰ ইভিনিং স্নেক্স ৰেডি হৈ গ'ল